গাৰ্গী বৰষা ব্লগলৈ আপোনালোকক স্বাগতম। আজি আমাৰ জহামাৰী গাঁৱৰ ৰাইজে সমূহীয়া ভোজৰ আয়োজন কৰিছিলে, তাৰে এটা ভিডিঅ' আপোনালোকলৈ আগবঢ়াইছোঁ। কেনে পালে জনাবচোন। অতি শ্ৰদ্ধাৰ ভোগালীৰ এসাজৰ আজি আয়োজিত অনুষ্ঠানটিত জহামাৰী অঞ্চলৰ জহামাৰী মূল গাঁৱৰ আৰু জহামাৰীৰ পৰা ওলাই গৈ কৰ্মসূত্ৰেই হওক বা অন্যান্য উদ্দেশ্যতেই হওক, যিসকল জহামাৰীৰ এই মূল শিপাডালৰ লগত আজিও জড়িত হৈ আছে, শ্ৰদ্ধা জনাইছো। আৰু মোৰ সমবয়সীয়া সতীৰ্থসকলক বন্ধুত্ব সুলভ মই মৰম জনাইছো, আৰু অনুজসকলক মই Yeah.